মেপ অফ আছামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো মই ডি জে কৌতমে অ'কে ত' আমি লাষ্ট যিটো ভিডিঅ'ত আছিল সেইটো ভিডিঅ'ত ডিছকাছ কৰিছিলোঁ নেচনেল পাৰ্কখিনি কোনখিনি পজিশ্যনত আছে আমাৰ অসমখনৰ মেপত অ'কে ত' আমি যেতিয়া মেপ অফ আছাম বুলি কওঁ তেতিয়া আমাৰ মনৰ ভিতৰত কি আহে আমাৰ অসমৰ মেপখন আহি আছে তো সকলোৰে আহি আছে ত' যিসকলৰ অহা নাই বাৰু মই দেখাই আছো যিসকলৰ আহিছে তো বহুতেই ভাল কথা বঢ়িয়া ত' এতিয়া আমি নেক্সট যিটো মেপ দেখাব যাই আছোঁ যিখন মেপ দেখাব যাই আছো তাৰে আগতে মই জনাওঁ যে যিখিনি অসমীয়া হয় যিহেতু আমি অসমীয়া হয় অসমীয়া হয় হিচাপে অসমৰ প্ৰত্যেকটো কথা কি জনাটো দৰকাৰ হয় গতিকে যিহেতু আমি অসমৰ প্ৰতিটো কথা জনাটো দৰকাৰ হয় তাৰ কাৰণে কি কৰিব লাগিব ভিডিঅ'টো শ্বেয়াৰ কৰিব লাগিব অ'কে আৰু যিটো চেনেল আছে সেইটো চেনেলটো কি কৰি দিবা ছাবস্ক্ৰাইব কৰি থবা অ'কে এতিয়া আমি আগবাঢ়িম আমাৰ অসমৰ মেপখনলৈকে যেতিয়া আমি অসমৰ মেপখন চাব যাম তেতিয়াই আমি লক্ষ্য কৰিম ইয়াতে পঁয়ত্ৰিশখন ডিষ্ট্ৰিক্টেৰে ভৰি আছে হয়নে যিটো অঁ মই যোৱাকালিও গৈছিলোঁ যিটো ভিডিঅ' আছিল লাষ্ট ভিডিঅ'টোত মই কিছুমান টি নতুন নতুন ট্ৰিক্স দিছিলোঁ যিবোৰ শ্বৰ্ট ট্ৰিক্স আছিল যিবোৰ মনত ৰাখি কি কি কৰিব পৰা যাব এক্সামত সুন্দৰকৈ লিখিব পৰা যাব অ'কে এতিয়া আমি যদি ডিচকাছ কৰোঁ এই থাৰ্টি ফাইভখন ডিষ্ট্ৰিক্টৰ পৰা চাৰিখন ডিষ্ট্ৰিক্ট কি কৰি দিয়া হৈছিলে কাট কৰি দিয়া হৈছিলে যি চাৰিখন ডিষ্ট্ৰিক্ট আছিলে সেই চাৰিখন ডিষ্ট্ৰিক্টৰ মইতো অলৰেডি মেনশ্যন কৰি দিছোঁৱেই বাৰু কি কি আছিলে অ'কে তো আজি আমি এই চাৰিখনৰ বিষয়ে নকওঁ

চাৰিটা আছে সেই চাৰিটাৰ বিষয়ে মই ক'ত কোনটো পজিশ্যনত হ'ব পাৰে অসমৰ মেপখনত মই দেখাই দিম অকে তাৰপিছতে তোমালোকৰ বৰাক ৰিভাৰ যিটো আছে বৰাক ৰিভাৰৰ কম তাৰপিছত লাৰ্জেষ্ট যিটো চিটি আছে টাউন আছে বৰাক ভেলীৰ সেইখনৰ বিষয়েও মই দেখাই দিম অ'কে এতিয়া ষ্টাৰ্ট কৰিব যাই আছো আমাৰ ফাৰ্ষ্ট টপিকটোৰ তাতে আমি চাই কিনে ক'ব পাৰো যে যদি আমি ডিগবৈৰ পৰা ষ্টাৰ্ট কৰোঁ ডিগবৈ ক'ত থাকিব পাৰে আছে তিনিচুকীয়া জিলা ন তিনিচুকীয়াৰ এইটো পজিশ্যনৰ ডিগবৈ থাকিব তই আমাৰ এইখন মেপত আমি ইজিলি ক'ব পাৰিম তাৰে আগতে আমি লক্ষ্য কৰিব লাগিব যে যে ব্ৰহ্মপুত্ৰ যিটো নদী আছে ঠিক আছে যিটো ব্ৰহ্মপুত্ৰ নদী আছে এই ব্ৰহ্মপুত্ৰ নদীটোক লৈ কিনে আমি পইণ্টবোৰ বহাব লাগিব তলফালে এই কিছুমানেইবোৰ কথা তথাপি মই জনাব বিচাৰো যে তোমালোকক যিটো লাৰ্জেষ্ট ৰিভাৰ আইলেণ্ড বুলি কয় নদীদ্বীপ পৃথিৱীৰ সকলোতকৈ ডাঙৰ নদীদ্বীপ মাজুলী মাজুলী ক'ত আছে আমাৰ অসমতে আছে হয়নে ত' এতিয়া মাজুলী ক'ত হ'ব পাৰে সেইটো কথাও লক্ষ্য কৰোঁ ইয়াতে মেপখনত দেখা পোৱা গৈছে মাজুলী এখন ডিষ্ট্ৰিক্ট হয়নে তো ইয়াতে আৰু চিম্পুল হৈ আছে ইয়াতে আৰু সহজ যেতিয়া

যিখন মানে পজিশ্যন দিব লাগে য'ত বহাব লাগে সেইখন তোমালোকে দেখাবা ঠিক আছে ত' ইয়াতেতো গোলাঘাট ডিষ্ট্ৰিক্ট আহি পৰিলে ত' এইখিনি আহি পৰে যোৰহাটত ন গোলাঘাটৰ নেক্সট ওপৰতে থাকে যোৰহাট যোৰহাটত ডাইৰেক্টলি চিধাই বহাই দিবা এনেকুৱা জেগা এতিয়াতো ইয়াতেতো ব্ৰহ্মপুত্ৰ নদীটো এডাল এডাল লাইনখনকে ড্ৰ হৈ আছে ন আচলতে ব্ৰহ্মপুত্ৰ নদীটো এনেকুৱা হ'ব লাগে য'ত মাজতে কি থাকে মাজতে মাজুলী থাকে যিটো আমাৰ ইয়াত চকুৰ দৰে দেখা পোৱা যায় আছে হয়নে ত' ইয়াতে আমি গম পালো কি যোৰহাটৰ ডাইৰেক্ট ও ওপৰৰ ফালে ৰাখি দিবা তোমালোকে মাজুলীখন অ'কে বুজি পোৱা গৈছে ৱৰ্ল্ড বিগেষ্ট ৱেভিং ভিলেজ এতিয়া ৱেভিং ভিলেজ বুলি কওঁতে বয়ন শিল্প বয়ন শিল্প মানে কি আমাৰ তাঁতশাল ত' তাঁতশাল আমাৰ আজিকালি নোহোৱা হৈ পৰিছে আজিকালি মেচিনৰ দ্বাৰা কাপোৰবোৰ চিলোৱা হয় অকে ত' ইয়াত কৈছে কি ৱৰ্ল্ড বিগেষ্ট ৱেভিং ভিলেজ বুলি শুৱালকুছিক কয় শুৱালকুছি আমাৰ কামৰূপতে আছে অ'কে ত' তাৰপিছতে শুৱালকুছিত আৰু এটা নামেৰে জনা যায় যিটো তোমালোকে কমেণ্টত মোক জনাবা আজি সেইটোতো হ'ল বাৰু শুৱালকুছি আমি এতিয়া ক'ত দেখাম কেনেকে দেখাম ত' ইয়াতে কামৰূপ আছে ব্ৰহ্মপুত্ৰ নদীৰ ঠিক ওপৰৰ ফালে অকে ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ নদীৰ লগতে লাগি আছে শুৱালকুছি যি শুৱালকুছি ঠাইখন আমি যদি এইখন মেপত দেখাওঁ ত তেতিয়াহ'লে আমি দেখাম যে ঠিক আছে এইখিনিতো কাৰ্বি আংলঙত আহি পৰিলে এইখিনি আমাৰ কামৰূপ ত' কামৰূপ মেট্ৰ' আৰু কামৰূপৰ আশে আ কামৰূপৰ পৰা কামৰূপ মেট্ৰৰ পৰা গুৱাহাটীৰ পৰা ফিফটিন কিলোমিটাৰ হয় শুৱালকুছি ঠিক আছে ত' ব্ৰহ্মপুত্ৰ নদীৰ ওপৰতে এটা পজিশ্যন দি দিবা য'ত তোমালোকে নম্বৰ পাই যাবা শুৱালকুছি শুৱালকুছিৰ বিষয়ে তোমালোকক আহিব পাৰে পৰীক্ষাত হয়তো নেক্সট এ আছে আমাৰ এচিয়েছ অল্ড এজ এম পি থিয়েটাৰ এম পি থিয়েটাৰ বুলি কওঁতে আখাৰা আমি চিনেমাবোৰত যিবোৰ দংগল হওক বা এনেকুৱা চিনেমা আছে য'ত কুস্তি থাকে হয়নে ত' তাতে আখাৰাৰ বিষয়ে কয় যদি আমাৰ অসমীয়াত ক'ব যাওঁ ৰংগ ৰং ৰংগম বা পেভিলিয়নছ তাৰপিছত ষ্টেডিয়াম যিটি ক'ব পৰা মানে এইবোৰ সকলোবোৰ মিলি যাব ইয়াৰ লগত তো এইটো হ'ল কি এইটোতো আমি জানো সকলোৱে জানো হয় না এইটো কৈছে কি এছিয়াছ অল্ডেষ্ট এমপি থিয়েটাৰ ৰংঘৰ ৰংঘৰক কি বুলি কয় এছিয়াৰ কি হয় সকলোতকৈ পুৰণি এইটো পেভিলিয়ন বা ষ্টেডিয়াম হয় হয় ন তো এইটো কিমান চনত বনোৱা আছিলে একজেক্টলি ক'ব পৰা নাই না ছেভেনটিন ফৰ্টি ছিক্সৰ পৰা ছেভেনটিন ফিফটিৰ ভিতৰৰ এটা সময়ত ইয়াৰ কনষ্ট্ৰাকশ্যনৰ কাম আৰম্ভ হৈ গৈছিলে আৰু এইটো তোমালোকে গম পোৱা যে কোনজন ৰজাৰ দিনত কোনজন আহোম ৰজাৰ দিনত ৰংঘৰক কি কৰা হৈছিলে বনোৱা হৈছিলে এইটো তোমালোকে কমেণ্টতো জনাব পাৰা নহ'লে বা মই কৈয়ো দিওঁ এইটো প্ৰমত্ব সিংহ আছিলে তোমালোকে চাই ল'বা এবাৰ হ তো এতিয়া নেক্সট ডে টি কেপিটেল অফ আছাম টি কেপিটেল অফ আছাম বুলি কওঁতে আমি কাৰ নাম মনত ৰাখিব পাৰোঁ বা কাৰ নাম আহিব পাৰোঁ এইটো হ'ল যোৰহাট যোৰহাট হ'লে যোৰহাট হ'ল আছামৰ কি বুলি ক'লে টি কেপিটেল অফ আছাম বুলি কয় যোৰহাটক হয় না তো এতিয়া যদি চাওঁ আমি ৰংঘৰ আৰু যোৰহাট এই দুয়োখন ঠাই মেপৰ কোনখিনি এৰিয়াত পঢ়াম আমি তো ইয়াতে চাওঁ আমি অ'কে যোৰহাটটো গমেই পালোঁ যোৰহাটটো মই ইয়াতে দেখাই আছো ন যোৰহাট তোমালোকে নিৰ্দিষ্ট এটা পইণ্ট দিব লাগিব যেনেকৈ নহওক যিহেতু ইমান ডাঙৰ ঠাই হ'ব এনেকৈ যোৰহাট আহে এখন ডিষ্ট্ৰিক্ট থাকিব ডিষ্ট্ৰিক্ট থাকিলে তোমালোকে এনেকৈতো দিব পাৰা এনেকৈও দিব পাৰা নহ'লে বা দেখালে দেখালে হ'ল আৰু যেনেকৈ দেখাব তোমালোকে বিচৰা তাৰপিছতে যোৰহাটৰ ওপৰতে আছে শিৱসাগৰ অ'কে শিৱসাগৰত ৰংঘৰ আছে সেইটো আমি জানো তই এনেকুৱাকে এটা পইণ্ট দি দিবা তোমালোকে নম্বৰ পাই যাবা হ'ব তই আছাম ইজ কল্ড গেটৱে অফ নৰ্থ ইষ্ট ইণ্ডিয়া ত এইটো এইকাৰণে কয় যেতিয়া আমি অ'কে যেতিয়া আমি চাব যাওঁ এইখন মেপত ত' অসমক এইকাৰণে গেটৱে অফ নৰ্থ ইষ্ট কয় এই যিটো ৰাস্তা আছে এইটো হ'ল শিলিগুৰি ৱেষ্ট বেংগলত আছে শিলিগুৰি তাৰ পৰা নেশ্যনেল হাইৱে থাৰ্টি ওৱান ষ্টাৰ্ট হয় এনেকৈ আহিব যিটো বঙাইগাঁও কোকৰাঝাৰ নলবাৰী বৰপেটা গোটেই কভাৰ কৰি আহে ন তাৰপিছত এনেকৈ কামৰূপ মেট্ৰলৈকে আহে ঠিক আছে ত' এইখিনি যেতিয়া বাইহাটাৰ চাৰিআলি ক'ত গ'ল কামৰূপত আছে বাইহাটা চাৰিআলি বাইহাটা চাৰিআলিলৈকে ৱেষ্ট বেংগলৰ শিলিগুৰিৰ পৰা নেশ্যনেল হাইৱে থাৰ্টি ওৱান আহে ত' সেইকাৰণে যিহেতু ইয়াতে ৱেষ্ট বেংগলৰ পৰা আমাৰ নৰ্থ ইষ্টৰ ফালে আহি আছে ত' অসমখনেই ফাৰ্ষ্ট আহি পৰে কি হিচাপে এণ্ট্ৰি বা নৰ্থ ইষ্টত এণ্ট্ৰি কৰাৰ এটা ৰাস্তা অসমৰ পৰাই আৰম্ভ হৈ আছে বা ৱেষ্ট বেংগলৰ পৰা ডাইৰেক্টলি অসমৰ লগতে লিংক হৈ আছে তাৰপিছতে অসমৰ পৰা আমি অৰুণাচল যাব পাৰিম বা বাকী যিখিনি বস্তু নমামি এই নাগালেণ্ড মণিপুৰ মিজোৰাম গোটেইখিনি এনেদৰে কভাৰ কৰিব পৰা যাব অকে তাৰপিছতে বাৰু মেপ আছে ইয়াতে যদি তোমালোকে চাব খোজা এইটোতো বাৰু সোৱনশিৰি যিটো সোৱনশিৰি আমাৰ প্ৰায় থাকেই ন নামটো আমাৰ সোৱনশিৰ কথা আমি প্ৰায় গমেই পাই থাকো ত' এতিয়া ইয়াতে সোৱনশিৰি নদীটো বাৰু ইয়াতে ঠিকেই দেখি আছো আমি হয় ন সনশিৰি নদী ধেমাজিৰ পৰা আৰম্ভ কৰি লখিমপুৰলৈকে আছে ত' ইয়াতে এইখন মেপত যদি আমি চাব যাওঁ অৰুণাচল প্ৰদেশৰ মাজেৰে আহি এনেদৰে ধেমাজিত লগ লাগি লখিমপুৰ হৈ ডাইৰেক্টলি ক'ত লাগিছে তোমাৰ ব্ৰহ্মপুত্ৰ নদীত ঠিক আছে মোৰ ইয়াতে যিহেতু এইখন ড্ৰ কৰাই আছে ৰ'বা ঠিক আছে এনেকে আহি তোমাৰ ইয়াতে তোমালোকে এটা ভাগ পাৰ্ট কৰি দিয়া এইটো চাইড কৈছিলো ন বিশ্বনাথ আৰু এইফালে থাকিলে তোমালোকৰ লখিমপুৰ ত ঠিক ইয়াৰ কাষতে আৰু এই যিটো পাৰ্ট আছে এই যিখিনি মাজৰ অংশ আছে তাৰে ঠিক কাষতে তোমালোকে কি পাবা ব্ৰহ্মপুত্ৰ নদীত লগ লগাই দিবা কিহক খোৱনখিৰি নদী অকে ত' ইয়াতে এইটো ক'ৰ পৰা ষ্টাৰ্ট হৈছে বুলি যদি কেতিয়াবা চিন্তা হব পাৰে ন মনত আহিব পাৰে এইটো হল পৰম পৰম সিংহ হিমালয়ৰ পৰম সিংহৰ পৰা উৎপত্তি হৈছে খোৱনশিৰি নদীটো অকে ত' নেক্সট ডে আমি যদি চাওঁ তেনেদৰে বৰাক বৰাক নদীৰ বিষয়েতো মই ক'লো কিজানি বৰাক নদীৰ বিষয়ে আহিব পাৰে তোমালোকৰ বৰাক নদী এনেদৰে ষ্টাৰ্ট হৈছে ইয়াৰ পৰা এনেদৰে কাছাৰৰ পৰা এনেকৈ এনেকৈ আছে ঠিক আছে ত' নদী তোমালোকক হয়তো ব্ৰহ্মপুত্ৰৰ বিষয়ে ক'ব পাৰে ব্ৰহ্মপুত্ৰৰ নদীটোৱে ড্ৰ কৰিব দিব পাৰে তো এনেদৰে তোমালোকৰ বৰাক নদীটো কি হৈছে ষ্টাৰ্ট হৈছে বা এনেকৈ শেষো হৈ গৈছে ইয়াতে তাৰপিছতে তাৰে কাষতে আছে শিলচৰ শিলচৰ হৈছে কাছাৰত হ'কে তো ইয়াতে আমি তিনিখন পাইছিলোঁ নহয় বৰাক ভেলীত তিনিখন জিলা কি কি আছিলে মনত আছে নহয় লাষ্ট ভিডিঅ'টোত চাই ল'বা কেনেদৰে আমি মনত কৰিছিলোঁ তো অলৰেডি আমি বহুতখিনি কথা গম পালোঁ অইল ৰিফাইনেৰীৰ কথা কওঁতে মই ক'লোঁ ন ইয়াতে তোমালোকৰ ডিগবৈ বহাবা তাৰপিছতে গোলাঘাটত আছে তোমালোকৰ নুমলীগড় গোলাঘাটত নুমলীগড় আছে ইয়াতে যিহেতু গোলাঘাটত আছে যিহেতু গোলাঘাট এইখন নুমলীগড় ইয়াতে বহাবা তাৰপিছত কামৰূপ মেত্ৰত তোমালোকৰ থাকি গ'ল নুনমাটি আৰু বঙাইগাঁৱত ছিম্পলি বঙাইগাঁও তো এইখিনিয়ে আছিল তোমালোকৰ আজিৰ ভিডিঅ'টোত ক'বলগীয়া কথা হওক বা তোমালোকৰ যিখিনি পৰীক্ষাৰ পাৰ্পজৰ পৰা আহিব পাৰে সেনেকুৱা ধৰণৰ নলেজ মই অলপ চলপ দিলোঁ তো ইয়াতকৈতো আৰু বহুত বহুত নলেজ ল'বলগীয়া আমাৰ থাকে ন গোটেই জীৱনটো আমি শিক্ষা জ্ঞানেই লৈ থাকিব লাগিব তো গতিকে আজি তোমালোকক সৰু চাই এটা জ্ঞান দিলোঁ মই তো পৰীক্ষাত যিটো কামত আহিব পাৰে অ'কে আৰু কেনেদৰে মেপত বহুৱাব লাগে সেইবোৰ কথা আমি অলৰেডি ডিচকাছ কৰিলোঁ নেক্সট ভিডিঅ'ত আমি চিৰিজ হিচাপে বনাম বুলি ক'লোৱেই নহয় আৰু কি কি আনিব পাৰি বা তোমালোকে ৰিক'মেণ্ড কৰি দিবা কি কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে অ'কে ত' এতিয়া আজি ভিডিঅ'টো ইয়াতে সামৰি দিওঁ তোমালোকে ছাবস্ক্ৰাইব কৰি দিবা দেই